হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2026 10th জানুৱাৰী লেটেষ্ট প্ৰাইভেট জব আছাম প্ৰাইভেট জবছ। তো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট মুকলি কৰিছে। যদি আপোনালোকে এই প্ৰাইভেট জবসমূহৰ কাৰণে আবেদন কৰিব বিচাৰে, আবেদন কৰি ল'ব পাৰিব। যিসকলে প্ৰাইভেট জব বিচাৰি আছে, তো ইণ্টাৰেষ্টেড পাৰ্চনসকলে আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব। যদি আপোনালোকে বিচৰা ধৰণে জব ইয়াতে আপোনালোকে পাই যায়, পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা কথা জনাই থ'ব বিচাৰোঁ, মই কেৱল প্ৰাইভেট জবৰ ইনফৰমেশ্যনসমূহহে আপোনালোকৰ কাৰণে লৈ আহোঁ। আপোনালোকে যদি এই জবসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয় বা আবেদন কৰিব বিচাৰে, আবেদন কৰাৰ আগত নিজে বা ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। তো ভেৰিফিকেশ্যন কৰিহে পোষ্টটোৰ কাৰণে আপোনালোকে আবেদন কৰিব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ব্ৰাঞ্চ মেনেজাৰ ছেট এণ্ড ক্ৰেডিট নেটৱৰ্ক লিমিটেড। তো এই পোষ্টটো মুকলি কৰা হৈছে ছেট এণ্ড ক্ৰেডিট কেয়াৰ নেটৱৰ্ক লিমিটেডৰ ফালৰ পৰা। ব্ৰাঞ্চ মেনেজাৰৰ বিভাগত পোষ্টটো মুকলি কৰিছে। ইয়াৰ কাৰণে 4টা পোষ্ট মুকলি কৰা হৈছে। এজ লিমিট 28ৰ পৰা 36 বছৰলৈকে যোনসকল কেণ্ডিডেট আছে তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে গ্ৰেজুৱেট বিচৰা হৈছে। এক্সপিৰিয়েঞ্চ 2 পৰা 3 বছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে ABM ইন এনি MFI ইণ্ডাষ্ট্ৰীৰ ওপৰত, আৰু 1 পৰা 2 বছৰ BM ইন এনি MFI আৰু NBFC ইণ্ডাষ্ট্ৰীৰ ওপৰত এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেটসকলে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। জব লোকেশ্যনটো হৈছে লখিমপুৰ, তেজপুৰ আৰু মঙলদৈ। এই 3টা লোকেশ্যনত এই পোষ্টটো মুকলি কৰা হৈছে। তো যিসকলে এই লোকেশ্যনত জব বিচাৰি আছে, যদি আপোনালোকে এই পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয়, আবেদন কৰি ল'ব। প্ৰিফাৰেঞ্চ পাই যাব। লোকেল কেণ্ডিডেটসকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেঞ্চ দিয়া হ'ব। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন চেণ্ড কৰি দিব, আৰু ছাবজেক্ট লাইনত এপ্লিকেশ্যন ফৰ BM প্ৰফাইল লোকেশ্যন প্ৰিফাৰ্ড। তো এই গোটেই লাইনটো আপোনালোকে মেনশ্যন কৰি দিব। এপ্লিকেশ্যন ফৰ BM প্ৰফাইল বুলি দি ডেছ এডাল দি আপোনালোকে কোনটো লোকেশ্যনৰ কাৰণে এই জবটো আবেদন কৰিছে, ইয়াতে থকা 3টা লোকেশ্যনৰ ভিতৰত কোনটো লোকেশ্যনৰ কাৰণে আবেদন কৰিছে লোকেশ্যনটো মেনশ্যন কৰি দিব, আৰু ইয়াতে থকা যদি লোকেশ্যনত আপোনালোকৰ পৰে তো আপোনালোকক প্ৰিফাৰ্ড দিয়া হ'ব। লাষ্ট ডেট দিয়া হৈছে 13 জানুৱাৰীলৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ICU টেকনিচিয়ান, গুৱাহাটী মেট্ৰ' হস্পিটেল গুৱাহাটী। এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত থকা মেট্ৰ' হস্পিটেলৰ ফালৰ পৰা। ইয়াতে ICU টেকনিচিয়ানৰ বিভাগত পোষ্ট মুকলি কৰিছে। ইলিজিবিলিটি ডিপ্ল'মা ডিগ্ৰী ইন ICU টেকন'লজি ক্ৰিটিকেল কেয়াৰ। মিনিমাম 2 পৰা 3 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে ICU ওপৰত। তো এইকেইটা এলিজিবিলিটি কেণ্ডিডেটসকলে আবেদন কৰি ল'ব পাৰিব। তো যোনসকলৰ এই কোৱালিফিকেশ্যন আৰু এক্সপিৰিয়েঞ্চ আছে তো তেওঁলোকে যদি আগ্ৰহী হয় পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব। আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা বা CVখন চেণ্ড কৰি দিব। লাষ্ট ডেট দিয়া হৈছে 14 জানুৱাৰীলৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে CX বাদ্দি কাষ্টমাৰ এক্সপিৰিয়েঞ্চ ফ্লিপকাৰ্ট। তো এই পোষ্টটো মুকলি কৰা হৈছে ফ্লিপকাৰ্টৰ আণ্ডাৰত CX বাদ্দি ফালৰ পৰা কাষ্টমাৰ এক্সপিৰিয়েঞ্চ। তো পোষ্টটোৰ কাৰণে কেনেকুৱা ধৰণৰ কি ৰেছপঞ্চিবিলিটিজ লাগিব গোটেইখিনি ইয়াতে মেনশ্যন কৰা হৈছে। যদি আপোনালোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব বিচাৰে কি ৰেছপঞ্চিবিলিটিজ গোটেইখিনি পঢ়ি ল'ব। যদি ইলিজিবল হয় ইচ্ছুক প্ৰাৰ্থীসকলে পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। জব লোকেশ্যন কেইটা হৈছে ডিমাপুৰ, মণিপুৰ, শান্তিপুৰ, ঢেকিয়াজুলি আৰু 6 মাইল। তো এই লোকেশ্যন কেইটাত এই পোষ্টটো মুকলি কৰা হৈছে। প্ৰিফাৰেঞ্চ দিয়া হ'ব ওমেন কেণ্ডিডেটসকলক। তো ওমেনসকলে যদি এই পোষ্টটোৰ কাৰণে আবেদন কৰে তেওঁলোকে প্ৰিফাৰেঞ্চ পাই যাব।
ইন্টাৰেষ্টেড পাৰ্সন সকলে যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত ইয়াতে যোনটো লাইন মেনশন কৰা হৈছে এই গুটে লাইনটো মেনশন কৰি দিব লাষ্ট ডেট দিয়া হৈছে 12 জানুৱাৰীলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত যদি ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছত আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এৰিয়া সেলছ মেনেজাৰ ASM ভাৰ্কাছ অটোমোবাইল প্ৰাইভেট লিমিটেড গুৱাহাটী এই পোষ্টটো মুকলি কৰা হৈছে অটোমোবাইল প্ৰাইভেট লিমিটেডৰ আন্ডাৰত গুৱাহাটীত এৰিয়া সেলছ মেনেজাৰৰ বিভাগত পোষ্টটো মুকলি কৰিছে এক্সপেৰিয়েন্স 2 পৰা 5 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে তো যিসকল ইভি ইন্ডাষ্ট্ৰিৰ ওপৰত যিসকলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰ বুলি দিয়া হ'ব রুল এন্ড ৰেসপন্সিবিলিটিজ কি লাগিব এটা গুটেখিনি মেনশন কৰা হৈছে ভালদৰে গুটেখিনি বা পঢ়ি চাই লব যদি ইলিজিবল হয় ইছুক প্ৰাৰ্থী সকলে আবেদন কৰি লব পাৰিব কেণ্ডিডেটজনৰ প্ৰফাইলটো হ'ব লাগিব ষ্ট্ৰং কমিউনিকেশ্যন নেগোটিয়েশ্যন ৰিলেশনশ্বিপ মেনেজমেন্ট আৰু উইলিংনেছ টু ট্ৰেভেল তো এইকেইটা আপোনালোকৰ এলিজিবিলিটি বিচৰা হৈছে পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বায়োডাটা সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 13 জানুৱাৰীলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে HR এক্সিকিউটিভ আমচং পাৰ্ক এণ্ড ৰিজৰ্ট ডিগাৰু গুৱাহাটী তো পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী ডিগাৰুত থকা আমচং পাৰ্ক এণ্ড ৰিজৰ্টৰ ফালৰ পৰা ইয়াতে HR এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰিছে যদি আপোনালোকে গুৱাহাটী ডিগাৰুত এই পোষ্টটো কৰিব বিচাৰে তো ইছুক প্ৰাৰ্থী সকলে আবেদন কৰি ল'ব পাৰিব ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে এটলাস 1 to 2 ইয়াৰ সিমিলাৰ ৰুলৰ ওপৰত এক্সপেৰিয়েন্স থাকিব লাগিব সেম ৰুলত মানে HR এক্সিকিউটিভ কৰা আগতে 1 পৰা 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ লগতে স্যালাৰিটো দিয়া হ'ব বেসড অন ইন্টাৰভিউ পাৰফৰম্যান্স এণ্ড এক্সপেৰিয়েন্স তো এই পোষ্টটোৰ কাৰণে ইন্টাৰভিউ লোৱা হ'ব আৰু ইন্টাৰভিউত আপোনালোকৰ পাৰফৰম্যান্স আৰু এক্সপেৰিয়েন্সৰ ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সো প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 12 জানুৱাৰীলৈকে যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছত আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ETP অপাৰেটৰ এণ্ড RO অপাৰেটৰ চিমেক্স গ্লোবেল গুৱাহাটী তো পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত থকা চিমেক্স গ্লোবেলৰ আন্ডাৰত পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে ETP অপাৰেটৰ বিভাগত ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ITI ফিটাৰ বিচৰা হৈছে তো যিসকলে ITI ফিটাৰ কৰিলে তো তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এক্সপেৰিয়েন্স 1 পৰা 3 বছৰ ETP STP আৰু MVRE ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে ইমিডিয়েট জইনাৰ সকলক প্ৰিফাৰ দিয়া হ'ব জয়নিং ইমিডিয়েট সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে RO অপাৰেটৰ বিভাগত ইয়াৰ কাৰণে কোৱালিফিকেশন বিচৰা হৈছে ITI ফিটাৰ এণ্ড ডিপ্লোমা তো এই পোষ্টটোৰ কাৰণে যোনসকলে ডিপ্লোমা বা ITI ফিটাৰ কৰিলে তো তেওঁলোকে আবেদন কৰিব পাৰিব লগতে 2 পৰা 5 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব RO অপাৰেচন ওজন সিস্টেম CLO2 সিস্টেম আৰু EDI UF এইখিনিৰ ওপৰত আপোনালোকৰ 2 পৰা 5 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে জয়নিং ইমিডিয়েট স্যালাৰি বেসড অন ইন্ডাষ্ট্ৰি এই পোষ্ট দুইটাৰ কাৰণে স্যালাৰিটো আপোনালোকক ইন্ডাষ্ট্ৰি আন্ডাৰত যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব কিমান টকা দৰমহা দিয়া হ'ব এটা মেনশন কৰা হোৱা নাই যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা CV খন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 14 জানুৱাৰীলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট
আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টোকে লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জবৰ আপডেটৰ নটিফিকেশ্যনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ